নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰেই হৈছে এটা ডাঙৰ খবৰ। মহিলাৰ নিৰাপত্তাৰ বাবে 10টাকৈ কোষ। মহিলা আৰু শিশুৰ সুৰক্ষাৰ বাবে অসম চৰকাৰ আৰু আৰক্ষীৰ বৃহৎ পদক্ষেপ। গঠন কৰিলে 10টাকৈ বিশেষ কোষ। 1812 আৰু 112ত ফোন কৰিলেই সহায় পাব মহিলা আৰু শিশুৱে। ৰাজ্যৰ 10খন জিলাত গঠন হ'ল এই 10টা কোষ। 10খন জিলা হৈছে ডিব্ৰুগড়, ধুবুৰী, শিৱসাগৰ, শোণিতপুৰ, নগাঁও, কাৰ্বি আংলং, কাছাৰ, বৰপেটা, কোকৰাঝাৰ, কামৰূপ গ্ৰাম্য। প্ৰথমবাৰলৈ গৃহ বিভাগ, অসম আৰক্ষী, সমাজ কল্যাণ বিভাগৰ নেতৃত্বত গঠন হৈছে এই বিশেষ কোষ। ইতিমধ্যে টাটা গ্ৰুপৰ সৈতে MOU চহী কৰা হৈছে। মহিলা আৰু শিশুৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ স্বাৰ্থতেই এই পদক্ষেপ গ্ৰহণ কৰা হৈছে। DGP ভাস্কৰজ্যোতি মহন্তই এয়া ঐতিহাসিক পদক্ষেপ আখ্যা দিলে। মহিলা আৰু শিশুৰ সুৰক্ষাৰ বাবে অসম চৰকাৰ আৰু আৰক্ষীৰ বৃহৎ পদক্ষেপ। ইয়াৰ লগতে দৰ্শকসকল, 2 নম্বৰৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। কাৰ্বি আংলঙত ৰণক্ষেত্ৰত পৰিণত ভোটগ্ৰহণ কেন্দ্ৰ। উত্তেজিত জনতাই জ্বলালে বেলট পেপাৰ। যোৱা বুধবাৰে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ KAC নিৰ্বাচনৰ অন্তিম পৰ্যায় আৰম্ভ হোৱাৰ লগে লগে পশ্চিম কাৰ্বি আংলঙৰ 1 নং দুৱাৰ আমলা সমষ্টিত ভোটগ্ৰহণত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। ক্ষোভিত জনতাই বেলট বাকচ ধ্বংস কৰাৰ লগতে জ্বলাই দিয়ে বেলট পেপাৰসমূহ। আৰক্ষী আৰু ভোটাৰৰ মাজত সংঘৰ্ষ হোৱাৰ ফলত জনতাক ছত্ৰভংগ দিবৰ বাবে আৰক্ষীয়ে শূন্যলৈ গুলীচালনা কৰে। উত্তেজিত জনতাই ভোটকেন্দ্ৰটোত নিয়োজিত হৈ থকা নিৰাপত্তা কৰ্মীসকলক আক্ৰমণ কৰাৰ চেষ্টা কৰে। সংবাদ মাধ্যমৰ আগত এজন লোকে কয়, আমি এই ভোটগ্ৰহণক অবৈধ বুলি বিবেচনা কৰোঁ। আমি নিৰ্বাচন আয়োগক দুৱাৰ আমলা সমষ্টিৰ ভোটকেন্দ্ৰৰ পৰা এই বেলট বাকচবোৰ কাঢ়ি নিবলৈ নিদিওঁ। আমি পুনৰ নিৰ্বাচনৰ দাবী জনাইছোঁ, নহ'লে আমি ভোটগ্ৰহণ অব্যাহত ৰাখিবলৈ অনুমতি নিদিওঁ। আমি বেলট পেপাৰ জ্বলাইছোঁ, ইয়াৰ বাবে অসম আৰক্ষী দোষী। কিছুমান বেলট বাকচৰ পৰা ষ্টাম্পটো হেৰাই গৈছিল আৰু আধা ঘণ্টাৰ পিছত আৰক্ষীৰ লগত সেই ষ্টাম্পটো পোৱা গৈছিল। আবেলি 4:45 বজাৰ পৰা আৰম্ভ হোৱা উত্তপ্ত পৰিস্থিতিৰ সন্ধিয়া 6:30 বজাতহে সাম কাটে। ইয়াৰ পূৰ্বে ৰাতিপুৱা সময়ত DGP GP সিঙে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ ভোটকেন্দ্ৰসমূহ পৰিদৰ্শন কৰিছিল। পৰিদৰ্শন কৰি GP সিঙে টুইটাৰযোগে কয়, প্ৰকৃতিৰ কোলাত অৱস্থিত জিলা কাৰ্বি আংলঙে KAC নিৰ্বাচনৰ বাবে সাজু হৈছে। কাৰ্বি আংলং আৰক্ষীৰ কৰ্তব্য নিয়োজিতসকলক তত্বাৱধানত কৰা হৈছে। উল্লেখ কৰিব পাৰি যে 2খন পাহাৰীয়া জিলাত বিয়পি থকা কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ ভোটগ্ৰহণ আবেলি 4:30 বজালৈকে অব্যাহত আছিল। কেন্দ্ৰটোত 10 জুন তাৰিখে পুনৰ ভোটগ্ৰহণ হ'ব বুলি জানিবলৈ পোৱা গৈছে। ইয়াৰ লগতে দৰ্শকসকল, 3 নম্বৰৰ খবৰটি হৈছে ৰাজ্যত অচিৰেই বলবৎ হ'ব নতুন যান-বাহন আইন। চন্দ্ৰমোহন পাটোৱাৰীৰ মন্তব্য। ৰাজ্যত অচিৰেই বলবৎ হ'ব নতুন যান-বাহন আইন। এই ঘোষণা ৰাজ্য চৰকাৰ পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ নলবাৰীত পৰিবহণ বিষয়াৰ কাৰ্যালয়ত অনুষ্ঠিত মুখ্যমন্ত্ৰীৰ গ্ৰাম্য পৰিবহণ আঁচনিৰ এক অনুষ্ঠানত অংশ লৈ সংবাদ মাধ্যমৰ আগত এই মন্তব্য কৰে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। উল্লেখ্য যে মুখ্যমন্ত্ৰীৰ পৰিবহণ আঁচনিৰ অধীনত বুধবাৰে দ্বিতীয় পৰ্যায়ত 22 জন হিতাধিকাৰীৰ মাজত চৰকাৰে আগবঢ়োৱা ৰেহাইযুক্ত গাড়ী প্ৰদান কৰে। 4 নম্বৰৰ খবৰটি হৈছে কথা ৰাখিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মন্ত্ৰীসভাত আৰু 2জন বিধায়কে পালে স্থান। আজি হ'ব শপত গ্ৰহণ। হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰীসভাত স্থান পোৱা এই 2 বিজেপি বিধায়ক হৈছে নন্দিতা বুলাৰ্ছা আৰু জয়ন্ত মল্ল বৰুৱা। আজি নতুন মন্ত্ৰীৰ দায়িত্ব ল'ব আৰু শপত গ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হ'ব আজি তেওঁলোকৰ নাম ঘোষণা কৰা হয়। আনহাতে আজি বিয়লি 3 বজাত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত মন্ত্ৰী দুগৰাকীয়ে শপত গ্ৰহণ কৰিব। উল্লেখ্য যে মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সচিব হিচাপে দায়িত্ব পালন কৰি আছিল নলবাৰী সমষ্টিৰ দুবাৰৰ বিধায়ক
জয়ন্ত মল্ল বৰুৱা। আনহাতে হাফলঙৰ জয়ী হৈ পৰা এবছৰীয়া কাৰ্যকাল সমাপ্তিৰ পিছতে নন্দিতা গোলাৰচাই মন্ত্ৰিত্ব লাভ কৰে। 5 নম্বৰ খবৰটি হৈছে CBI তদন্ত বিচাৰিলে তৃণমূল কংগ্ৰেছে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ফাঁকিবাজি এতিয়া জল পটপটকৈ ওলাই পৰিল। এক RTIৰ উত্তৰত অসম চৰকাৰৰ কোভিড প্ৰতিৰোধী সকলো সা সামগ্ৰী ক্ৰয়ৰ দায়িত্বত থকা ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনে অতি স্পষ্টভাৱে জনাই দিছে যে চীনৰ পৰা কোভিড প্ৰতিৰোধ অভিযানৰ কোনো সা সামগ্ৰী ক্ৰয় কৰা হোৱা নাছিল। RTIৰ উত্তৰত কোৱা হৈছে 2020 চনৰ 18 মাৰ্চৰ পৰা 2022 চনৰ 4 জানুৱাৰীলৈকে অসমলৈ 50,000 PPE কিট যোগানৰ কোনো তথ্য নাই। ৰাজ্যৰ কোভিডকালীন সময়ত সংঘটিত হোৱা বৃহৎ PPE কিট আৰু চেনিটাইজাৰ কেলেংকাৰী CBI তদন্তৰ দাবীত অসম তৃণমূল কংগ্ৰেছে বুধবাৰে গুৱাহাটীত এক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। প্ৰতিবাদীকাৰীসকলে বৃহৎ PPE কিট কেলেংকাৰীৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰি PPE কিট কেলেংকাৰীৰ তদন্ত কৰক, বিজেপি চৰকাৰ হাই হিমন্ত বিশ্ব শৰ্মাৰ দুৰ্নীতিৰ তদন্ত কৰক, আমাক ন্যায় লাগে আদি ধ্বনি দি পৰিৱেশ উত্তাল কৰি তোলে। কাৰ্যসূচীত অংশগ্ৰহণ কৰি অসম তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই কয় যে ভয়ংকৰ কোভিড পৰিস্থিতিৰ মাজত 2020 চনৰ 15 এপ্ৰিলৰ মাজনিশা গুৱাহাটীৰ বৰঝাৰ বিমানকোঠৰ ৰানৱেত ব্লু ডাৰ্টৰ এখন সামগ্ৰী পৰিবাহী বিমানৰ সন্মুখত তেতিয়াৰ স্বাস্থ্যমন্ত্ৰী তথা বিত্তমন্ত্ৰী আৰু আজিৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা থিয় হৈ চীন দেশৰ পৰা অসমৰ কোভিড পৰিস্থিতিৰ মোকাবিলা কৰিবলৈ 50,000 বিশেষ PPE কিট আমদানি কৰি আনিছে বুলি প্ৰচাৰ কৰিছিল। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ফাঁকিবাজি এতিয়া জল পটপটকৈ ওলাই পৰিল। এক RTIৰ উত্তৰত অসম চৰকাৰৰ কোভিড প্ৰতিৰোধী সকলো সা সামগ্ৰী ক্ৰয়ৰ দায়িত্বত থকা ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনে অতি স্পষ্টভাৱে জনাই দিছে যে চীনৰ পৰা কোভিড প্ৰতিৰোধ অভিযানৰ কোনো সা সামগ্ৰী ক্ৰয় কৰা হোৱা নাছিল। RTIৰ উত্তৰত কোৱা হৈছে 2020 চনৰ 18 মাৰ্চৰ পৰা 2022 চনৰ 4 জানুৱাৰীলৈকে অসমলৈ 50,000 PPE কিট যোগানৰ কোনো তথ্য নাই। তেওঁ কয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পত্নী ৰিণিকী ভূঞা শৰ্মাই 2020 চনৰ এপ্ৰিলত 1475টা PPE কিট CSR অধীনত ৰাষ্ট্ৰীয় স্বাস্থ্য মিছন অসমক বিনামূলীয়াকৈ যোগান ধৰাৰ কথা সদৰি কৰিছিল, কিন্তু ৰাষ্ট্ৰীয় স্বাস্থ্য মিছন অসমৰ হাতত ইয়াৰ কোনো তথ্য নাই। আকৌ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অতি ঘনিষ্ঠ ব্যৱসায়ী অশোক ধানুকা আৰু ঘনশ্যাম ধানুকাৰ পৰা কি কাৰণত অতি উচ্চ হাৰত চেনিটাইজাৰ ৰাষ্ট্ৰীয় স্বাস্থ্য মিছন অসমে ক্ৰয় কৰিছিল বুলি তেওঁ প্ৰশ্ন কৰে। ৰিপুণ বৰাই এই সমস্ত কেলেংকাৰীৰ CBI তদন্তৰ দাবী জনাই আজি অসম তৃণমূল কংগ্ৰেছৰ তৰফৰ পৰা ৰাজ্যপালৰ জৰিয়তে প্ৰধানমন্ত্ৰীলৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কোভিডকালীন সময়ত সংঘটিত কৰা বৃহৎ PPE কিট আৰু চেনিটাইজাৰৰ কেলেংকাৰীৰ CBI তদন্তৰ দাবী জনাই এখন স্মাৰক পত্ৰ প্ৰেৰণ কৰে। ইয়াৰ লগতে দৰ্শকসকলে 7 নম্বৰ খবৰটি হৈছে PPE কিট প্ৰসংগত লতাশিল থানাত FIR আম আদমি পাৰ্টিৰ। PPE কিট প্ৰসংগত গোচৰ তৰিলে আম আদমি পাৰ্টি। লতাশিল থানাত FIR আম আদমি পাৰ্টি অৰ্থাৎ আপৰ সমগ্ৰ ঘটনাৰ তদন্ত দাবীৰে FIR তৰিলে আম আদমি পাৰ্টি। মুখ্যমন্ত্ৰীকো তদন্ত কৰাৰ দাবী আপ নেতৃত্বৰ। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আপে অৰ্থাৎ আম আদমি পাৰ্টিয়ে FIR দিছে আৰু তদন্ত কৰিবলৈ নিৰ্দেশনা দিয়া হৈছে। ইয়াৰ লগতে 8 নম্বৰ খবৰটি হৈছে আঁঠু কঢ়ালে বীৰ লাচিত সেনাই, অসমীয়াক গুৰুলিকৈ পিটিলে অনা অসমীয়াই। পেট্ৰল পাম্পত অসমীয়া যুৱকক মাধমাৰ অনা অসমীয়াৰ। পেট্ৰল পাম্পৰ 4 অনা অসমীয়া কৰ্মচাৰীয়ে গুৰুলিকৈ পিটে অসমীয়া যুৱকক। অসমীয়া উবেৰ চালকজনে তেল ভৰাবলৈ গৈছিল লখৰাৰ এটা পেট্ৰল পাম্পত। আজি 4টা অনা অসমীয়া কৰ্মচাৰীক আঁঠু কঢ়াই বীৰ লাচিত সেনাই। জয় অসম ক'বলৈ বাধ্য কৰোৱাই অনা অসমীয়া ডিপুৰ কৰ্মচাৰীক। ইয়াৰ লগতে দৰ্শকসকল 10 নম্বৰ শেহতীয়া খবৰটি হৈছে অভিজিত আৰু নীলোৎপলৰ হত্যাৰ 4 বছৰ, ন্যায় কেতিয়া? 4 বছৰ সম্পূৰ্ণ হ'ল অভিজিত আৰু নীলোৎপলৰ হত্যাকাণ্ডৰ। 2018 চনৰ 8 জুনত ডকমকাত সংঘটিত হৈছিল অভিজিত আৰু নীলোৎপলৰ নৃশংস হত্যাকাণ্ড।
আজিও নগাঁও জিলাও সত্ৰ ন্যায়াধীশ আদালতত বিচাৰাধীন নীল আৰু অভিজিত হত্যাকাণ্ডৰ গোচৰ। সেউজীয়া কাৰ্বি ভূমিৰ সৌন্দৰ্য উপভোগ কৰিবলৈ গৈ একাংশ উন্মাদৰ হাতত প্ৰাণ হেৰুৱাইছিল গুৱাহাটীৰ দুই সফল ডেকা নীলোৎপল দাস আৰু অভিজিত নাথে। আজিও ন্যায়ৰ অপেক্ষাত নীলোৎপল অভিজিতৰ পৰিয়াল। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে, লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। এনেকুৱা ধৰণৰ